get more than zum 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 zum. I want to full of some sum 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 sum. I got the samuse come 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 come. Zimananko dum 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 dum. এইফালে ইয়াত থালিখনত কি দেখিছেনে বাৰু, এখিনি হৈছে মানে কাচকলৰ পৰা বনোৱা পকোৰা হয়। ইয়াত অলপ বেচন দি পেলাই বনাইছে, কিদৰে বনাইছে মই কিন্তু চোৱা নাই, কিন্তু মই খাবলৈহে লৈছোঁ, মানে ঘৰত বনাই থোৱা আছিলে। লগতে আপোনালোককো দেখাই দিছোঁ অলপ, কেতিয়াবা নিশ্চয় সময় পালে দেখাম কিদৰে কাচকলৰ পকোৰা বনাব পাৰি। কিন্তু আজি মোৰ খাই খুবেই ভাল লাগিছে, পূৰা মানে কি ক'ম আৰু, বহুত ভাল লাগিছে। মোৰ এনেকুৱা লাগিছে যে খাই ইমানেই মানে টেষ্টি লাগিছে, কি ক'ম। ইয়াৰ কোনো মানে ভাষা পোৱা নাই, শব্দ বিচাৰি পোৱা নাই। সঁচাই আপোনালোকেও কেতিয়াবা বনাই খাব, ইমানেই মানে টেষ্টি। এইফালে মোলৈ গাহৰি মাংস কেইপিচমান থৈ দিছে, কিন্তু গাহৰি মাংসতকৈ যেন খাবলৈ এইটো বেছিয়ে ভাল লাগিছে। কাচকলৰ পকোৰাটো খাই ইমানেই ভাল লাগিছে, ইমানেই টেষ্টি লাগিছে যে মই পাহৰিব পৰা নাই।